এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ অৱস্থা তীৰ্থনগৰী হাজোত। স্বাধীনতাৰ 73 বছৰৰ পাছতো এটুপি বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হ'ব লগা হৈছে হয়গ্ৰীৱ মাধৱ মন্দিৰৰ সমীপৰ গণেশতোলা অঞ্চলৰ এইসকল ৰাইজ। অঞ্চলটোৰ প্ৰায় 200টা পৰিয়াল তীব্ৰ জলসংকটত ভোগাত মহামাৰী কৰোণাৰ সময়তো এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে গণেশতোলাৰ গৃহিণীসকলে। আর পুয়ারে পড়া অঞ্চলটোর রাইজে ঘণ্টার পাছত ঘণ্টা ধরে বাল্টি কলহ লৈ অপেক্ষা করে থাকে এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে। জনস্বাস্থ্য কারিকরী বিভাগের ঘরে ঘরে বিশুদ্ধ খোৱাপানী যোগান আঁচনির অধীনত পর্যাপ্ত পানী যোগান নধরাত পানী ক্রয় করবলগিয়াত পড়েছে অঞ্চলটোর এই সকল রাইজ। খোৱাপানী বহুত অসুবিধা, আমি পানী ডেইলি ডেইলি পানী কিনো, আমি হাজার হাজার টাকার পানী কিনি আছো গাড়ি দি, বিরাট দিগদার। যাৰ বাবে এতিয়া প্ৰতিবাদমুখৰ হৈ পৰিছে হয়গ্ৰীৱ মাধৱ মন্দিৰৰ সমীপৰ গণেশতোলা অঞ্চল। এই ক্ষেত্ৰত স্থানীয় বিধায়িকা সুমন হৰিপ্ৰিয়াৰ হস্তক্ষেপ বিচাৰি অতি শীঘ্ৰে খোৱাপানী পৰ্যাপ্ত পৰিমাণে যোগান ধৰিবলৈ আহ্বান জনাইছে হাজোৰ গণেশতোলাবাসী ৰাইজে। হাজো গণেশতোলা মাধৱ মন্দিৰৰ তলতে আমাৰ পানীৰ এই অঞ্চলত পানীত আমাৰ খোৱাপানীৰ কাৰণে বিৰাট দিগদাৰ। খোৱাপানী নহয়, পেলনীয়া পানীৰ কাৰণে বিৰাট দিগদাৰ। আমি খোৱাপানী এক মিটাৰ এক কিলোমিটাৰ দূৰৰ পৰা পানী আনিব লাগে, আৰু আমি এই বৰষুণৰ বতৰত পানী আমি সংৰক্ষণ কৰি যাৱতীয় কামবিলাক কৰোঁ। সেইকাৰণে অতি সোনকালে আমাক চৰকাৰে এই পানীৰ সুবিধাটো আমাক কৰি দিয়ে যেন। আমাৰ গণেশতোলাৰ মানুহখিনিৰ কাৰণে বালাচুবাত এটা পি এইচ চি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা প্লেণ্ট এটা বহাইছিলে, কিন্তু সেই প্লেণ্টটো দি আমাৰ ইয়াৰ মানুহখিনিৰ পানী যোগান মানে একেবাৰে নহয়। প্ৰত্যেক ঘৰ মানুহে মানে খুব বেছি 2 বাল্টিং 3 বাল্টিংমান পানী পায়, আৰু কিছুমানে এক ড্ৰপো পানী নাপায়। গতিকে তাৰ ফলত মানুহবিলাক সাংঘাতিক মানে হাৰাশাস্তি হ'ব লগা হৈ আছে। আমি এইকাৰণে পি এইচ চি ডিপাৰ্টমেণ্টৰ এছ ডি অ'ক আমি কেইবাবাৰো যাই পেলাই কৈও আছোঁ, কিন্তু তেওঁলোকে কামবিলাক হ'ব হ'ব কৰি আছে, কামখিনি নহয় কেতিয়াও। অলপতে এইবিলাক লাইন এটা বহাইছে, কেইদিনমান কাম কৰিলে তাৰপিছত চব বন্ধ হৈ থাকিল। গতিকে আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে আমি চৰকাৰক ক'ব বিচাৰোঁ যে অতি শীঘ্ৰে আমাৰ এই গণেশতোলাৰ মানুহখিনিৰ পানী খোৱাৰ সমস্যাটো আঁতৰ কৰি দিয়ক। পুনৰবাৰ জনাইছোঁ, যিহেতু এটুপি খোৱাপানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে তীৰ্থনগৰী হাজোৰ ৰাইজে। স্বাধীনতাৰ 73 বছৰৰ পাছতো এটুপি বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হ'ব লগা হৈছে হয়গ্ৰীৱ মাধৱ মন্দিৰৰ সমীপৰ গণেশতোলা অঞ্চলৰ এই ৰাইজসকল। অঞ্চলটোৰ প্ৰায় 200টা পৰিয়াল তীব্ৰ জলসংকটত ভোগাত মহামাৰী কৰোণাৰ সময়ত এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে গণেশতোলাৰ গৃহিণীসকলে। প্ৰত্যেক দিনেই পুৱাৰে পৰা অঞ্চলটোৰ ৰাইজে ঘণ্টাৰ পাছত ঘণ্টা ধৰি অপেক্ষা কৰি থাকিব লাগে এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগান আঁচনিৰ অধীনত পৰ্যাপ্ত পানী যোগান নধৰাত ক্ৰয় কৰিব লগাত পৰিছে অঞ্চলটোৰ ৰাইজ, যাৰ বাবে এতিয়া প্ৰতিবাদমুখৰ হৈ পৰিছে হয়গ্ৰীৱ মাধৱ মন্দিৰৰ সমীপৰ গণেশতোলা অঞ্চল।